নমস্কাৰ প্ৰিয় অনন্য বিকল, আহক আজি আলোচনা কৰোঁ হাউনৰ মাউত কোন নৌটা কাম আমি ফলত কৰিব নালাগে। বলক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। হাউনৰ মাউত কেতিয়াও বেঙেনা খাব নালাগে, এইটো শাস্ত্ৰ বৰ্জিত বুলি কোৱা হৈছে। ইয়াক দ্বাদশী, চতুৰ্দশী আৰু কাতি মাহত খোৱাটো মানা কৰা হৈছে আৰু ইয়াক শাওন মাহত বিশেষকৈ খোৱাটো অশুদ্ধ বুলি কোৱা হয়। এই সময়ত বতৰৰ পৰিৱৰ্তন হয়, গতিকে গৰুৱে যেতিয়া ঘাঁহ বন খায় তেতিয়া বিভিন্ন পোক পতংগ তেওঁলোকৰ শৰীৰত সোমায় আৰু গাখীৰ হানিকাৰক হয় বুলি বহুতে কয়, আৰু সেইকাৰণে গাখীৰ খাবলৈ মানা কৰা হয়। লগতে যিহেতু শিৱক এই মাহত পূজা কৰা হয় আৰু জল অভিষেকৰ লগত গাখীৰৰো অভিষেক কৰা হয়, গতিকে এই মাহত গাখীৰ খোৱাটো মানা কৰা হয়। এই মাহটোত কেতিয়াও মনলৈ বেয়া বিচাৰ আনিব নালাগে। বেয়া বিচাৰধাৰা, আনৰ প্ৰতি কিবা বেয়া কৰা, সমালোচনা কৰা, এইবোৰ কাম কেতিয়াও কৰিব নালাগে। এই মাহটো আনৰ লগত কাজিয়া কৰা, অপমান কৰা, দে বিদ্যে কৰা, এইবোৰ কাম কেতিয়াও কৰিব নালাগে। এইবোৰ কৰিলে মহাদেৱ ৰুষ্ট হয়। এই মাহটোত কেতিয়াও দেৰি লৈ শুব নালাগে, পাৰিলে সোনকালে উঠিব লাগে আৰু এইটো সুস্বাস্থ্যৰ বাবেও দৰকাৰী। এই মাহটোত মাছ মাংস মদ আদি সেৱন কৰাটো উচিত নহয়, পাৰিলে নিৰামিষ খাব। এই মাহটোত ঘৰটো অলপো অপৰিষ্কাৰ কৰি নাৰাখিব। এই মাহটো বুলি নহয়, ঘৰটো সদায় পৰিষ্কাৰ কৰিব ৰাখিব লাগে, কাৰণ পৰিষ্কাৰ ঘৰতহে ভগৱানে বাস কৰে তথা নিজৰ মনটোও প্ৰশান্তিৰে ভৰি থাকে। এই মাহটোত পাৰিলে ব্ৰহ্মচৰ্য ব্ৰত পালন কৰিব, কেতিয়াও শাৰীৰিক সম্পৰ্ক স্থাপন নকৰিব। এনে কৰিলে ভগৱানৰ আশীষ লাভৰ পৰা বঞ্চিত হ'ব লগা হয়। বনৰূপে ক'লেই আহিছিল শাওন মাহত কৰিব নলগা প্ৰধান নটা কাম। যদি এই কামকেইটা কৰে তেনেহ'লে মহাদেৱ ৰুষ্ট হয় তথা ভগৱানৰ আশীষ লাভৰ পৰা আপুনি বঞ্চিত হ'ব লগা হ'ব, গতিকে এই কাম ভুলতো নকৰিব। আগৰ ভিডিঅ'টো নিশ্চয় ভাল পালে, যদি ভাল পালে লাইক কৰি মোৰ শ্বেয়াৰ কৰি দিব আৰু সদায় ধৰণৰ ভিডিঅ'ৰ সৈতে জড়িত হৈ থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।